নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এডুকেশ্যন ফ'ৰ অললৈ বন্ধু বান্ধৱীসকল আপোনালোকক জনাব বিচাৰিছোঁ যে দুহেজাৰ ঊনৈছ বৰ্ষৰ অসম টেট উত্তীৰ্ণ সমিতিয়ে অহা ইংৰাজী বিছ আৰু একৈছ জানুৱাৰীৰ তাৰিখে গুৱাহাটীৰ ছয়মাইলস্থিত চচলত দুদিনীয়া কাৰ্যসূচীৰে অৱস্থান ধৰ্মঘট অনুষ্ঠিত কৰিছে এই অৱস্থান ধৰ্মঘটৰ মূল উদ্দেশ্য হ'ল যে দুহেজাৰ ঊনৈছ বৰ্ষৰ যি তেটুত্তীৰ্ণ প্ৰাৰ্থীসকল এই দুহেজাৰ ঊনৈছ বৰ্ষৰ অসম তেটুত্তীৰ্ণ প্ৰাৰ্থীসকলৰ প্ৰতিজনকে যাতে যিকোনো প্ৰকাৰে নিযুক্তিৰ ব্যৱস্থা কৰে ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা বিভাগীয় শিক্ষা বিভাগৰ ফালৰ পৰা যি বিজ্ঞাপন প্ৰকাশ কৰা হৈছে এই বিজ্ঞাপনৰ যিসকলে ইতিমধ্যে নিযুক্তি লাভ কৰিলে বহুসংখ্যকে ইতিমধ্যে নিযুক্তি লাভ কৰিলে আৰু ইয়াৰে মাজৰে কিছুসংখ্যকৰ নাম এতিয়া প্ৰকাশিত মেধা তালিকাত তেখেতলোকৰ নাম আহিছে ইয়াৰ উপৰিও ইয়াৰ আমাৰ মাজৰ য যথেষ্টখিনি প্ৰাৰ্থীৰ নাম থাকি গৈছে এই প্ৰাৰ্থীসকলকো যাতে অসম চৰকাৰৰ শিক্ষা বিভাগৰ ফালৰ পৰা যাতে যিকোনো প্ৰকাৰে নিযুক্তি ব্যৱস্থা কৰে ধৰক ষ্টেটপুলৰ নিচিনা বা এছ এছ এট যদি এই প্ৰাৰ্থীসকলক নিযুক্তিৰ ব্যৱস্থা কৰে প্ৰাৰ্থীসকল যথেষ্ট পৰিমাণে উপকৃত হ'ব কাৰণ আৰ্থী যথেষ্ট মেধাসম্পন্ন গতিকে এই প্ৰাৰ্থীসকলক যাৰ মাজত যাতে কোনো ধৰণৰ বিভাজন নকৰাকৈ প্ৰতিজন তেটতীৰ্ণ প্ৰাৰ্থীক যাতে নিযুক্তিৰ ব্যৱস্থা কৰে তাৰ বাবে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ দৃষ্টি নিবদ্ধ কৰিবৰ বাবে অহা ইংৰাজী বিছ আৰু একৈছ জানুৱাৰীৰ তাৰিখে অসম প্ৰাথমিক তেট উত্তীৰ্ণ সমিতিৰ সহযোগত দুদিনীয়া কাৰ্যসূচীৰে যি অৱস্থান ধৰ্মঘট গ্ৰহণ কৰা হৈছে তাত সকলোৰে উপস্থিতি কামনা কৰা হৈছে গতিকে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো সিমানতে সামৰণি মাৰিছোঁ ধন্যবাদ